গুৱাহাটী কাৰ হ'ব? বিজেপিয়ে লোকসভা নিৰ্বাচনৰ সম্ভাব্য প্ৰাৰ্থী অথবা প্ৰাৰ্থিত্ব প্ৰত্যাশী কাৰো নাম ঘোষণা কৰা নাই। এনে সময়ত গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থিত্বক লৈ উৎসুকতা অব্যাহত আছে। গুৱাহাটী মিত্ৰজোঁটক এৰিয়াৰ প্ৰশ্নই নাই, অগপয়ো বিচৰা নাই। গুৱাহাটী মহিলাৰ বাবে সংৰক্ষিত কৰাৰ কথা যদি বিজেপিয়ে বিবেচনা কৰে, তেন্তে সুযোগ পাব নেকি কুইনো যায়? আৰু আমাৰ কৰ্তব্য কাম কৰা, দলৰ কৰ্তব্য, দলে কি সিদ্ধান্ত লয় সেইটো দলৰ। সেইকাৰণে আমি ইলেকশ্যন আহিলেও বা নাহিলেও আমাৰ মোদী ডাঙৰীয়াই যি আঁচনিসমূহ দিয়ে বা যি চৰকাৰী আমাৰ অনুষ্ঠান থাকে আৰু ৰাইজৰ মাজত থাকি সদায় কাম কৰি থকা তেখেতে বিচাৰে, আমি তেনেকৈ কাম কৰি আছোঁ। প্ৰাৰ্থিত্বটো বিচাৰিব বাইদেউ, প্ৰাৰ্থিত্ব বিচৰা সময় আহিলে নিশ্চয় হ'ব। এইটো মুখ খুলিলেই বিপদ হোৱাৰ আশংকাত সাংসদ কুইনোজাই ফালৰি কাটিলে প্ৰশ্নৰ পৰা। পিছে কুইনোজা যদি কিবা কাৰণত মনোনীত নহয়, তেন্তে মহিলা প্ৰাৰ্থীৰূপে চৰ্চাত আহিব পাৰে আঙুৰলতাৰ নামো। পিছে এনে সকলো সম্ভাৱনা নাকচ কৰি বিজেপিৰ এক সূত্ৰৰ দাবী, ৰাজনৈতিকভাৱে গুৰুত্বপূৰ্ণ এখন নতুন মুখে পাব পাৰে গুৱাহাটী সমষ্টিৰ বাবে প্ৰাৰ্থিত্ব। ইফালে অগপৰ নেতায়ো অটল আছে চাৰিখন আসনৰ প্ৰাৰ্থিত্বৰ দাবীক লৈ। অৱশ্যে এই চাৰিটাৰ মাজতে গুৱাহাটী নাই বুলি স্পষ্ট কৰি দিছে অগপ সম্পাদক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। কলিতাৰ তালিকাত আছে কাজিৰঙা, বৰপেটা, কৰিমগঞ্জ আৰু শোণিতপুৰ। প্ৰথমতে বৰপেটা, তাৰ পৰা কাজিৰঙা, তাৰপাছত আমি শোণিতপুৰ, তাৰপিছত আমি কৰিমগঞ্জ, এনেকৈ এইকেইখনত দিব দিছোঁ। পিছে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ এনে প্ৰসংগত মন্তব্য, যি সিদ্ধান্ত লয় বিজেপিৰ হাইকমাণ্ডেহে ল'ব। সৰ্বভাৰতীয় দল, গতিকে ইয়াতে আমাৰ কথা, আমি যিখিনি কথা এইখিনি আৰু ক'বলৈ দিগদাৰী হ'ব আমাৰ কাৰণে। আজাৰৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গুৱাহাটী কাৰ হ'ব? বিজেপিয়ে লোকসভা নিৰ্বাচনৰ সম্ভাব্য প্ৰাৰ্থী অথবা প্ৰাৰ্থিত্ব প্ৰত্যাশী কাৰো নাম ঘোষণা কৰা নাই। এনে সময়ত গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থিত্বক লৈ উৎসুকতা অব্যাহত আছে। গুৱাহাটী মিত্ৰজোঁটক এৰিয়াৰ প্ৰশ্নই নাই, অগপয়ো বিচৰা নাই। গুৱাহাটী মহিলাৰ বাবে সংৰক্ষিত কৰাৰ কথা যদি বিজেপিয়ে বিবেচনা কৰে, তেন্তে সুযোগ পাব নেকি কুইনো যায়? আৰু আমাৰ কৰ্তব্য কাম কৰা, দলৰ কৰ্তব্য, দলে কি সিদ্ধান্ত লয় সেইটো দলৰ। সেইকাৰণে আমি ইলেকশ্যন আহিলেও বা নাহিলেও আমাৰ মোদী ডাঙৰীয়াই যি আঁচনিসমূহ দিয়ে বা যি চৰকাৰী আমাৰ অনুষ্ঠান থাকে আৰু ৰাইজৰ মাজত থাকি সদায় কাম কৰি থকা তেখেতে বিচাৰে, আমি তেনেকৈ কাম কৰি আছোঁ। প্ৰাৰ্থিত্বটো বিচাৰিব বাইদেউ, প্ৰাৰ্থিত্ব বিচৰা সময় আহিলে নিশ্চয় হ'ব। এইটো মুখ খুলিলেই বিপদ হোৱাৰ আশংকাত সাংসদ কুইনোজাই ফালৰি কাটিলে প্ৰশ্নৰ পৰা। পিছে কুইনোজা যদি কিবা কাৰণত মনোনীত নহয়, তেন্তে মহিলা প্ৰাৰ্থীৰূপে চৰ্চাত আহিব পাৰে আঙুৰলতাৰ নামো। পিছে এনে সকলো সম্ভাৱনা নাকচ কৰি বিজেপিৰ এক সূত্ৰৰ দাবী, ৰাজনৈতিকভাৱে গুৰুত্বপূৰ্ণ এখন নতুন মুখে পাব পাৰে গুৱাহাটী সমষ্টিৰ বাবে প্ৰাৰ্থিত্ব। ইফালে অগপৰ নেতায়ো অটল আছে চাৰিখন আসনৰ প্ৰাৰ্থিত্বৰ দাবীক লৈ। অৱশ্যে এই চাৰিটাৰ মাজতে গুৱাহাটী নাই বুলি স্পষ্ট কৰি দিছে অগপ সম্পাদক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। কলিতাৰ তালিকাত আছে কাজিৰঙা, বৰপেটা, কৰিমগঞ্জ আৰু শোণিতপুৰ। প্ৰথমতে বৰপেটা, তাৰ পৰা কাজিৰঙা, তাৰপাছত আমি শোণিতপুৰ, তাৰপিছত আমি কৰিমগঞ্জ, এনেকৈ এইকেইখনত দিব দিছোঁ। পিছে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ এনে প্ৰসংগত মন্তব্য, যি সিদ্ধান্ত লয় বিজেপিৰ হাইকমাণ্ডেহে ল'ব। সৰ্বভাৰতীয় দল, গতিকে ইয়াতে আমাৰ কথা, আমি যিখিনি কথা এইখিনি আৰু ক'বলৈ দিগদাৰী হ'ব আমাৰ কাৰণে। আজাৰৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।